PSV লোক কিমান হব লাগে জানে নেকি হ্যাঁ কিমান হব লাগে 6.5 পানির কারণে কিমান হব লাগে 6.5 কি বেছি খায় খাৰ সেইটো আকৌ আগতেই খাইছিল মানে খাৰ যে খায় একচুৱেলি অসমৰ পানীটো অলপ এচিডিক সেইকাৰণে আগৰ মানুহবিলাকে যে খাৰ খোৱাটো এনেই নাহিল সেই এচিডক প্ৰশমিত কৰিবলৈ কাউণ্টাৰেক্ট কৰিবৰ কাৰণে খাৰ ইউজ কৰিছিল সেইকাৰণে অসমৰ পানী জেনেৰেলি আছে এই কিটৰ লগত এখন এনেকৈ মেনুৱেল এখন আহিব ইয়াতে গোটেই ইনষ্ট্ৰাকশ্যনখিনি লিখা থাকে আপোনালোকে কেনেকৈ কি কৰিব লাগিব তো পিএইচৰ কাৰণে আমাক কৈছে যে প্ৰথমতে 4 ml ৱাটাৰ ল'ব লাগিব ইয়াতে আছে ডাক দিয়া আছে 4 ml আমি 4 ml লৈকে পানী ভৰাই ল'ম 4 ml লৈকে পানী ভৰাই আছে তাৰপিছত এইটো কোৰ পানী ভৰাইছে এইটো ইয়াৰ দমকলৰ পানী ই টেপৰ নহয় আৰু টেপৰ নহয় দমকলৰ পানীটো মোটামুটি ভালেই ওলাব নহয় বটল নম্বৰ 1 বটল নম্বৰ 1 বুলি এটা লিখা আছে এটা আগতে পৰি যাব ধৰক এইটো বটল নম্বৰ 1 আছে ইয়াৰ পৰা আমাক দিব দিছে 1 ড্ৰপ এইটো কি কেমিকেল এইটো পিএইচ ওকে এইটো ৰেডিমেড আহিছে কালাৰ এটা ফৰ্ম হৈছে চাইছে নহয় এই কালাৰটো আমি ইয়াৰ লগত কম্পেয়াৰ কৰিব লাগিব কি আছে 6.5 আমি হেৰি আমাৰ জে জে এমৰ গাইডলাইন মতে কৈ আছো 6.5 বটল হ'ল এচিডি এতিয়া এইটো কিমান পালো আমি 6.6 ইয়াৰটো চাব নেকি নেকি আমি আইৰণ চাই আছো এইটো দমকলৰ পানীটো 10 ml ভৰাই ল'ব তাতে আমি ইয়াতে 10 ml ললো লোৱাৰ পিছত বটল এইটো ৰেডিমেড আহিছে এপ্লিকেশ্যনৰ লগত আপুনি মানে ডিফাৰেন্সিয়েট কৰিব নোৱাৰে কি আছে লেবৰেটৰীত আমি জানো নাই ইয়াত নাথাকে ইয়াত জাষ্ট বটল নম্বৰ আছে লেবৰেটৰীত আমি ক'ব পাৰিম যে আমি কি দিছোঁ ইয়াতে ৰিয়েজেণ্ট মিক্স হৈ আছে তো আমি এইটো 5 মিনিটছ ৰাখিব লাগিব প্ৰথমতে ৰিয়েকশ্যন টাইম ইয়াৰ 5 মিনিটছ হয় 5 মিনিটছৰ পিছত কালাৰ ফৰ্ম হ'ব আৰু আমি এই কালাৰৰ লগত মিলাই চাম
অলপ আইরন আছে কালার আহিয়ে গৈছে চাইছ ন 5 মিনিট হোৱা লগে সগে আৰু কালার আহিব এটো সব কালার আহি টাইম টু চাইছ সারে টাইম টু চাইছ বেলা বটল আছে নেকি আছে বেলা এটা টেস্ট কৰো এটো থৈ দিও 5 মিনিট 5 মিনিট থৈ দিও সাইডা 45 ত থৈছো এটো থৈ দিও আরে আরে বেগৰে থৈ দিও সাইডা 50 ত গম পাও সাইডা 50 বেলা এটা চাইলো পাৰিব এটো সব কি কৰিব এটো 10 10 মিনিট উইদাউট দিছ বুকলেটটো আৰু টেষ্টিংটো কৰিব নোৱাৰিব কালাৰ মিলাব লাগে আৰু মনটো থকাটো অলপ মানে কিবা হয় আমি পাওঁ না বুকলেটটো থাকিব লাগে নহয় আপোনালোক মানে জলছালা টাইমত যেতিয়া ফিডো লৈ যাব সেইটো টেষ্টিং আমি দেখাই দিম সেইটো পঠাই দিওঁ কিতাপটো পাম না কিতাপটো কিট বক্সৰ ভিতৰতে থাকে কিন্তু আকৌ এইটো ৰিটাৰ্ণ কৰিব লাগিব কিন্তু ৰিটাৰ্ণ কৰোঁতে বুকলেটটো যদি নাহে এইটো আৰু ইউজ কৰিব নোৱাৰিব কিতাপ পাই লাভ নাই কি ৰিজন দিলে আপোনাক গম নাপাব এইটো আমাৰ মেটাৰ অফ কনচাৰ্ণ নহয় আমাৰ মেটাৰ অফ কনচাৰ্ণ হ'ল নাম্বাৰ অফ বটল মানে বটল নাম্বাৰ ওৱান বটল নাম্বাৰ আৰু কিমান ড্ৰপ লাগে সেইটো এইটো হ'ল এটা চায়েন্সত বহুত দেখটোলৈ যাব লাগিব ভাল ভাল মানে কেমিকেল লিষ্ট হ'ব লাগিব গৰম পৰিছে আছে চবে কিন্তু আমাৰ ফালে তো দাঁতেই ৰঙা হৈছে ইমান গতিকে ইয়াৰে পাব্লিক হেল্থৰ প্ৰজেক্টবিলাকত কিছু সুবিধা হয় আইৰণ নহয় কাৰণে আমি দমকল পানীটো এটা আইৰণ আছে অলপ আছে অলপ আছে আর্সেনিক আর ফ্লোরাইড চাব কারণে কি হয় সেইটো আমাৰ কিটত নাই সেইটো আপুনি লেবত চাব লাগিব ফ্লোরাইড আর্সেনিক বিলাক ইটো লগত নহয় কত লব লাগিব এটো কত লব লাগিব ল্যাবরেটরি দিব লাগিব আইদার উদালগুৰি সাব ডিভিজন টংলা নহলে কালাগা সাব ডিভিজন ল্যাবরেটরি তিনটা আছে তাতে দিব লাগিব স্কুলৰ পানী বিলাকটো আনি দিব লাগিব স্কুল পানী ঘৰটো ঘৰৰ আনি দিব লাগে ঘৰটো হলে চার্জেবল যায় চার্জেবল হয় ইউজটো কৰি দিব কৰি আছে এই তিনিটা চেণ্টাৰতে আছে চাব ডিভিজনত নহয় কলেগাঁও টংলা আৰু আৰু বেক্টেৰিয়াও নিজে নিজে টেষ্ট কৰি চাব পাৰে প্ৰেজেণ্ট এবছেন্সটো ভাইৰাছ এটা থাকে মানে এটা সৰু বটল এইটো তাৰমানে এইটো বেক্টেৰিয়া চাবৰ কাৰণে এই 20 ml লৈকে পানীটো ভৰাব লাগে ইয়াতে অঁ ইয়াতে
তাৰ পিছত ভৰাই পেলাই আপুনি অলপ এন্ধাৰ জাগাত ঘৰৰ পৰা জাগাত বা বিছনা তলত কিবা আলমাৰিৰ ভিতৰত ছায়াজত পৰে এন্ধাৰ জাগাত এইটো কেপটো বন্ধ কৰি পেলাই ৰাখি দিব তাৰপিছত চৌবিছ ঘণ্টাৰ পিছত 24 to 36 ইটোৰ ভিতৰত যদি ইয়াৰ ভৰোৱা পানীটো যদি কমপ্লিটলি ব্লেক হৈছে তেতিয়া ইয়াতে বেক্টেৰিয়লজিকেল কণ্টামিনেট আছে ডিজায়াৰেবল লিমিটো নহয় 6.5 বা 8.5 আমাৰ ডিজায়াৰেবল